নমস্কাৰ শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদ্যায়তনিক অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ আলোচনাৰ বিষয় হৈছে থলুৱা শৈলীৰে পৰিৱেশন কৰা অসমীয়া নাটক, আৰু এই আলোচনাত আমি আমন্ত্ৰণ কৰি আনিছোঁ ডক্টৰ মঞ্জু গোস্বামী, আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ সহযোগী অধ্যাপিকা। বাইদেউ নমস্কাৰ। নমস্কাৰ। আজিৰ এই বিশেষ অনুষ্ঠানত আপোনাক আমি স্বাগতম জনাইছোঁ। ধন্যবাদ জনাইছোঁ ময়ো। বাইদেউ, এই থলুৱা শৈলী বুলিলে আমাৰ মনত বহুত কথাই আহে। এতিয়া আমি আমাৰ শ্ৰোতা দৰ্শকসকলক থলুৱা শৈলীত কি কি বস্তু সন্নিৱিষ্ট হয় বা ইয়াত নাটকৰ প্ৰসংগত কেনেকুৱা সমল আহে, আপুনি সেইটো বিষয়ে অকণমান থুলমূলকৈ জনালে ভাল পাম। ঠিক আছে। এতিয়া নাটক এটা কলা, গতিকে এই কলাৰ মাজত বহুত বস্তু সোমাই থাকে। হয়। আৰু এতিয়া যিহেতু আজি আমাৰ বিষয়টো হৈছে থলুৱা শৈলীৰে পৰিৱেশন কৰা অসমীয়া নাটক, গতিকে আমি থলুৱা শৈলী বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ আপুনি যিটো কথা কৈছে যে আমাৰ কি ধাৰণা আহে, যে আমাৰ যিটো পৰম্পৰা, আৰু এই পৰম্পৰাত আমি প্ৰাচীন পৰম্পৰাত ধৰক নৃত্য, বাদ্য, অভিনয়, গীত, এইবিলাক আমাৰ থলুৱাভাৱে যিবিলাক আমি পৰিৱেশন কৰোঁ, এইবিলাকত নাটকক কেনেকৈ পৰিৱেশন কৰা হৈছে। এতিয়া মহাপুৰুষ শংকৰদেৱে সংস্কৃত নাট্য ৰীতিৰে অসমৰ থলুৱা লোককলাক লৈ প্ৰয়োগ কৰি তেওঁ অংকীয়া নাটৰ জন্ম দিছিলে, আৰু সেই নাটকৰ পৰম্পৰাৰ পৰা আজিলৈকে আমি এই শতিকাত উপনীত হৈছোঁহি, যে নাটকৰ বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ মাজেৰে। কিন্তু আমি যদি বিশ্ব সাহিত্যলৈ চাওঁ, তেতিয়াহ'লে আমি দেখা পাম যে বিশ্ব সাহিত্যতো তেওঁলোকে থলুৱা লোককলা তেওঁলোকে প্ৰয়োগ কৰিছে। যে বিভিন্ন বিশ্ব সাহিত্যত আমি তেওঁলোকৰ নামো কৈ দিব পাৰোঁ, ধৰক ফ্ৰেডাৰিক গৰ্চিয়া লৰকা, টি এছ ইলিয়ট, বাৰ্টল ব্ৰেখট, ৰবীন্দ্ৰনাথ ঠাকুৰ ইত্যাদি কবি নাট্যকাৰসকলে থলুৱা কলা, লোক নৃত্য, লোকগীত আদি নানান উপাদান নাটকত প্ৰয়োগ কৰি থলুৱা লোককলাক মূৰ্ত কৰি তুলিছিল। গতিকে এই থলুৱা লোককলা বুলি ক'লে আমাৰ যি নাই, আমি এতিয়া যিখিনি পাহৰি গৈছোঁ, সেই আটাইখিনি বস্তু আমি যদি নাটকত প্ৰয়োগ কৰিব বিচাৰোঁ, উদাহৰণস্বৰূপে ধৰক পুতলা নাচ, আমাৰ বিভিন্ন সাথৰ, সাধুকথা, গীত মাত, নৃত্য, বাদ্য, অংকীয়া ভাওনা, সূত্ৰধাৰী নৃত্য, কুশান গান, ভাৰী গান, এই আটাইবিলাকত নাটকত আমি প্ৰয়োগ কৰিব পাৰোঁ। আৰু বিংশ শতিকাৰ প্ৰায় 80 দশকমানৰ পৰা অসমীয়া নাট্য সাহিত্যটো তেনেদৰে থলুৱা কলা শৈলী পৰিৱেশন কৰা অসমীয়া নাটকৰ এটা জোৱাৰ উঠিছে আৰু যথেষ্ট জনপ্ৰিয়তাও লাভ কৰিছে। কিন্তু আমি বিশ্ব সাহিত্যত যদি দেখা চাওঁ, বিশ্ব সাহিত্যলৈ যদি আমি আগুৱাই যাওঁ, বিশ্ব সাহিত্যৰ কথা আমি ক'বই লাগিব, আৰম্ভণিতে ক'বই লাগিব, পাশ্চাত্যৰ পৰা আমি আৰম্ভ হোৱা বুলি আমি ধৰিব পাৰোঁ, যিটো আধুনিক নাটকৰ কথা আমি যদি কওঁ। গতিকে আমি চাওঁ যে জীৱন আৰু প্ৰকৃতিৰ উন্মুক্ত জগতখনৰ পৰাই লোকনাট্যৰ জন্ম হৈছে। গতিকে জনজীৱনৰ পটভূমিত মৌখিক পৰম্পৰাৰে এই লোকনাট্য প্ৰসাৰিত হৈছে। আমি লিখিতভাৱে আমিতো বহুত পিছতহে পাইছোঁ, গতিকে মৌখিক পৰম্পৰাৰে আৰম্ভ হৈছে। নৃত্য হৈছে গীত, বাদ্য, অভিনয়, এই চাৰি কাৰ্যৰ সমাহাৰতেই লোকানুষ্ঠানবিলাক আৰম্ভ হৈছে। গতিকে এই লোকনাট্যৰ মাজেৰে এখন দেশৰ সাংস্কৃতিক চেতনা যিমান স্বতঃস্ফূৰ্তভাৱে প্ৰকাশ পায়, আন কোনো অনুষ্ঠানতে কিন্তু তেনেকুৱা এটা প্ৰকাশ নঘটে। আৰু নাট্য সাহিত্য যদি আমি জনপ্ৰিয় কৰি তুলিবলৈ যাওঁ, তেতিয়াহ'লে আমাৰ যিখিনি নাই, আমি যিখিনি দেখুৱাব পৰা নাই, সেইখিনিহে আমি দেখুৱাব পাৰিব লাগিব, তেতিয়াহে নাটকে জনপ্ৰিয়তা লাভ কৰিব। কাৰণ নাটক এখনৰ মাজেৰে সামাজিক প্ৰতিচ্ছবি প্ৰকাশ পায়, সমাজৰ দাপোন বুলি আমি কওঁ নাটক এখনক। গতিকে সেই নাটকখনৰ মাজেৰে সামাজিক প্ৰতিবিম্ব যেতিয়া প্ৰকাশিত হ'ব, তেতিয়াহে নাটকে বেছি জনপ্ৰিয়তা লাভ কৰিব বা উচ্চ শিখৰত উঠিব পাৰিব বুলি আমি ভাবোঁ। এতিয়া আমি যদি বিশ্ব সাহিত্যলৈ চাওঁ, তেতিয়াহ'লে দেখা পাম যে ইলিয়টে তেওঁৰ মাডাৰ ইন দ্য কেথেড্ৰেল, দ্য ফেমিলি ৰিইউনিয়ন আদি নাটকবিলাকক গ্ৰীক সাহিত্যৰ কোৰাচ বুলি, তেওঁলোকৰ যিটো লোক সংস্কৃতি, লোককলা আছে, সেই কলাক তেওঁলোকে থান দিছিল। তাৰপিছত ঠিক সেইদৰে বাৰ্টল ব্ৰেখটেও সৰ্বসাধাৰণৰ জীৱনৰ সুখ দুখ য'ত প্ৰতিফলিত হয়, শাসক গোষ্ঠীৰ প্ৰাধান্যতা য'ত নাথাকে, সেইখিনি তেওঁ অনুভৱ কৰিছিল আৰু সেই অনুভৱ কৰি তেওঁ নাটকত তাক তেওঁ প্ৰয়োগ কৰিছিল।
ব্রেখটে এশিয়াৰ লোকনাট্যৰ সমলবিলাক নাটকত প্ৰয়োগ কৰিছিল আৰু এপিক ধৰ্মী বা মহাকাব্যিক বৰ্ণনাৰে ঘোষক সমবেত সংগীত বাদ্যযন্ত্ৰ ইত্যাদিৰ সমন্বয়ত তেওঁ নাটকবোৰক এক মহাকৰ্ষক ৰূপ দিছিল। গতিকে আমি দেখা পাইছোঁ যে তেওঁৰ নাটকবিলাকত ষ্টেজ মেনেজাৰে ঘোষকৰ চৰিত্ৰই আমাৰ অসমীয়া নাটকৰ যিটো অংকীয়া নাটকৰ সূত্ৰধাৰৰ ভূমিকা সেই ভূমিকাটো লৈছে। গতিকে এই ব্ৰেখটৰ যিখিনি নাট্যৰীতিয়ে সেই নাট্যৰীতিয়ে আমাৰ গোটেই বিশ্বতে তোলপাৰ লগাইছে, আনকি আমাৰ অসমীয়া নাট্যকাৰসকলকো প্ৰভাৱান্বিত কৰিছে আৰু ব্ৰেখটৰ নাট্যৰীতিৰ অনুকৰণতে আমাৰ অসমীয়া নাট্যকাৰসকলে যথেষ্ট সংখ্যক নাটক ৰচনা কৰিছে। বাইদেউ, এই যিটো আপুনি অসমীয়া নাটকাৰসকলৰ কথা ক'লে, সেইটো আমাৰ বিংশ শতিকাৰ শেষফালৰ শেষৰ পিনে আহিছে। হয়, সাধাৰণতে বিংশ শতিকাৰ আশীৰ দশকৰ পৰা নাটকৰ এটা জোৱাৰ উঠিলে, কিন্তু আমি তাৰ আগলৈকে যদি চাওঁ তেতিয়াহ'লে আমি দেখা পাম যে স্বাধীনতাৰ আগতো কিন্তু আহিছে। স্বাধীনতাৰ আগতো কেইবাগৰাকী নাট্যকাৰে তেওঁলোকৰ নাটকত থলুৱা লোককলা প্ৰয়োগ কৰিছে। উদাহৰণস্বৰূপে আমি জ্যোতিপ্ৰসাদ আগৰৱালাৰ শোণিতপুৰীৰ নাম ল'ব পাৰোঁ, অতুল চন্দ্ৰ হাজৰিকাৰ কনৌজ কুঁৱৰী নাটকৰ কথা আমি ক'ব পাৰোঁ, জ্যোতিপ্ৰসাদৰ আন এখন নাটক নিমাতী কন্যাৰ কথা ক'ব পাৰোঁ। এইবিলাক নাটকত এই নাট্যকাৰসকলে তেওঁলোকৰ লোককলা ইত্যাদি প্ৰয়োগ কৰিছে। কিন্তু তাৰ আগতে আমি আৰু এটা কথা চাব লাগিব যে এই আমাৰ অসমীয়া নাট্যকাৰসকল কিহৰ কাৰণে এনেদৰে অনুপ্ৰাণিত হ'ল। কাৰণ নাট্যকাৰসকলেও নাটকত পৰীক্ষা নিৰীক্ষা চলাই আছে, আমাৰ অসমীয়া নাট্যকাৰসকলেও চলাইছে। কিন্তু আমি যে ক'লোঁ অকণমান আগতে যে বিশ্ব সাহিত্যত কেইবাগৰাকী নাট্যকাৰে থলুৱা কলাশৈলী প্ৰয়োগ কৰিছে, ঠিক সেই ধাৰাটো কিন্তু ভাৰতবৰ্ষলৈও আহিছে। গতিকে আমি ভাৰতবৰ্ষৰ প্ৰায় ষাঠিৰ শেষক সত্তৰৰ দশকমানত কেইবাগৰাকী নাট্যকাৰে প্ৰাদেশিক লোককলা নাট্য সাহিত্যৰ মাজেৰে দৰ্শনীয় কৰি তুলিছে। আৰু এইসকলৰ ভিতৰত আমি হবিব তনবীৰ, গিৰীশ কৰ্ণাদ, বিজয় তেণ্ডুলকাৰ, বি ভি কাৰান্থ, ধৰ্মবীৰ ভাৰতী, কানহাইলাল, ৰতন থিয়ান আদিৰ নাম আমি ল'ব পাৰোঁ। আৰু এই নাট্যকাৰসকলে ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলৰ বিভিন্ন ঠাইৰ লোককলাক প্ৰয়োগ কৰি তেওঁলোকে নাটক ৰচনা কৰিছে। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে হবিব তনবীৰৰ যিখন অত্যন্ত জনপ্ৰিয় নাটক আৰু অত্যন্ত মঞ্চসফল নাটক চৰণ দাসৰ, তেওঁ ছত্তীশগড় অঞ্চলৰ প্ৰাচীন লোককলাৰ আলমত নাটকখন ৰচনা কৰিছে। আৰু এই নাটকখনত লোককলাৰ লগতে লোকভাষা প্ৰয়োগ কৰাৰ ফলত নাটকখনৰ আকৰ্ষণীয়তাটো বাঢ়িছে। ঠিক সেইদৰে মধ্যপ্ৰদেশৰে ছত্তীশগড়ৰ লোককলা নাচাৰ আধাৰত তেওঁ আগ্ৰা বজাৰ নাটকখনো ৰচনা কৰিছে। গতিকে এই নাটকবিলাকে যথেষ্ট জনপ্ৰিয়তাও লাভ কৰিছে। তাৰপিছত আমি আন এজন নাট্যকাৰৰ কথা কৈছোঁৱেই যে বিজয় তেণ্ডুলকাৰ, তেওঁ মহাৰাষ্ট্ৰৰ তামাচা লোককলাৰ আংগিকেৰে খাচীৰাম কটোৱাল নাটকখন ৰচনা কৰিছে। আৰু এই নাটকখনৰ সংগীত, নৃত্য আৰু গভীৰ সমাজবোধে দৰ্শকৰ মনত এক চিৰন্তন ছাপ বহুৱাব পাৰিছে। আন এজন নাট্যকাৰ আছে গিৰীশ কৰ্ণাদ, তেওঁ কৰিছে কৰ্ণাটকৰ যক্ষগান, ভাগৱতম ইত্যাদিৰ আংগিকৰে হৈবদন, আন এখন নাটক যজাতি, তালদণ্ড, তুঘনা আদি নাটক তেওঁ ৰচনা কৰিছে। গতিকে যক্ষগানত যিটো মুখাৰ ব্যৱহাৰ আমি অংকীয়া নাটতো দেখিছোঁ, অংকীয়া নাটতো মুখাৰ ব্যৱহাৰ দেখিছোঁ, এই মুখাৰ ব্যৱহাৰৰ সুন্দৰ প্ৰয়োগ আছে। আৰু ফলত কি হৈছে যে দৰ্শকে যেতিয়া নাটকখন চায় আৰু তেওঁলোকৰ লোককলাক তেওঁলোকে ওচৰত পায়, কাৰণ নাটক চাবৰ কাৰণে আমি সকলো শ্ৰেণীৰ দৰ্শকেই পাওঁ, কাৰণ নাটকত এজন বিজ্ঞ বা বুদ্ধিজীৱীয়ে নাথাকে, সাধাৰণ এজন ৰাস্তাৰ মানুহৰ পৰা একেবাৰে বুদ্ধিজীৱীলৈকে দৰ্শকসকল থাকে। গতিকে তেওঁলোকে যেতিয়া তেওঁলোকৰ লোককলাক চকুৰ আগতে ইমান সুন্দৰকৈ প্ৰয়োগ কৰা দেখে, সেই নাটকে নিশ্চয় জনপ্ৰিয়তা লাভ কৰিবই পাৰিব। গতিকে তেওঁৰ নাটকখনেও জনপ্ৰিয়তা লাভ কৰিছে আন আন নাটক। তাৰপিছতে আদ্য ৰণচাংগৰ আন এখন নাম আছে কেলু জন্মেজয় সোণ জন্মেজয় 1960 চনত, আৰু এই নাটকখনতো তেওঁ লোককলা সুন্দৰভাৱে প্ৰয়োগ কৰিছে। ৰতন থিয়ামে চক্ৰবেহু যিখন নাটক ৰচনা কৰিছে, তাত মণিপুৰৰ থাংটা লোককলাক তেওঁ সুন্দৰভাৱে তাত প্ৰয়োগ কৰিছে। গতিকে এইসকল ভাৰতীয় নাট্যকাৰে যেতিয়া তেওঁলোকৰ লোককলাক নাটকত প্ৰয়োগ কৰি যথেষ্ট জনপ্ৰিয়তা লাভ কৰিলে,
আৰু সেই জনপ্ৰিয়তা যেতিয়া বিভিন্ন অঞ্চললৈ বিভিন্ন জনসমাজৰ মাজলৈ আগবাঢ়ি গ'ল, আমাৰ নাট্যকাৰসকলো সচেতন হৈ উঠিল। গতিকে আমাৰ নাট্যকাৰসকল সচেতন হৈ উঠাৰ পিছত আমি দেখা পাইছোঁ যে 1980 চনৰ পিছৰ পৰা এটা নাটকৰ ধাৰা চলি আহিছে আৰু সেই ধাৰাটোক আমি থলুৱা শৈলী পৰিৱেশন কৰা নাটকৰ ধাৰা বুলি আমি ক'ব পাৰোঁ। আৰু আজিৰ বিষয়টো নিশ্চয় সেইটোৱেই হ'ব। বাৰু এতিয়া মই আপোনাৰ মোৰ মনত এটা প্ৰশ্ন উদয় হৈছে, কওকচোন। আমি 19শ শতিকা আৰু 20শ শতিকাৰ আৰম্ভণি, মানে স্বাধীনতা প্ৰাপ্তিৰ আগৰ সময়ছোৱাত, প্ৰাক স্বাধীনতা যুগৰ সময়ছোৱাত, তাতো পৰীক্ষা নিৰীক্ষামূলকভাৱে বিভিন্ন নাটক হৈছিল। আৰু আমি অসমীয়া আধুনিক নাটকৰ ধাৰাটোলৈ যদি চাওঁ, তাৰ মানে আপোনাৰ যাত্ৰাটো আৰম্ভ হৈছে ৰামনৱমী নাটকৰ মাজত। তাৰ আগতে ধৰি লওক আমি অংকীয়া পৰম্পৰা, অংকীয়া নাটক, তাৰপিছত শংকৰোত্তৰ যুগৰ নাটকখিনি, গতিকে এনেকৈ তাৰমানে নাটকৰ ধাৰাটো এনেকৈ চলিছে যে অংকীয়া নাটৰ পিছত লাহে লাহে নাটকবিলাক আহি গ'ল, শংকৰোত্তৰ নাটকত আহিলে, তাৰপিছত ধৰক আমি পৌৰাণিক নাটকখিনি পালোঁ, ঐতিহাসিক নাটকখিনি পালোঁ, সামাজিক নাটকখিনি পালোঁ। গতিকে এইখিনিত মানে বিশেষকৈ যে স্বাধীনতাৰ আগত 19শ শতিকাটো নাটকৰ ধাৰাটো চলি আছিল, কিন্তু তাত আমি দেখা পাইছোঁ যে তাৰ ধাৰাটো পৰীক্ষা নিৰীক্ষা কেনেকুৱা চলিছে, হয় চলিছে, চলিছে এনেকুৱা ধৰণৰ যে সেই সময়ৰ বিশেষকৈ ধৰক 19শ শতিকাৰ সময়ছোৱাৰ বিষয়ে মই যদি কওঁ, তেতিয়া সেই সময়ছোৱাত কি হৈছিলে যে আমাৰ বহুত ছাত্ৰ ছাত্ৰী কলিকতাত উচ্চ শিক্ষাৰ কাৰণে তেওঁলোকে শিক্ষা ল'বলৈ গৈছিলে, আৰু ল'বলৈ যাওঁতে তেওঁলোকে পাশ্চাত্য সাহিত্যৰ লগত চিনাকি হৈছিল। গতিকে পাশ্চাত্য সাহিত্যৰ লগত চিনাকি হওঁতে শ্বেক্সপিয়েৰ, ইপচেন, বাৰ্নাৰ্ডশ্ব এইবিলাকৰ নাটকৰ লগত তেওঁলোক মুখামুখি হৈছিল, তেওঁলোকে নিজে পঢ়িছিল আৰু সেইবিলাক নাটকৰ তেওঁলোকে অনুবাদো কৰিছে। তেওঁলোকে কলিকতাৰ মঞ্চত, যাত্ৰা মঞ্চত তেওঁলোকে নাটকবিলাক উপভোগো কৰিছে। গতিকে সেই নাটকৰ ধাৰা এটাও কিন্তু আহি সোমাইছে, শ্বেক্সপিয়েৰৰ নাটকৰ ধাৰা এটা আহি সোমাইছে। শ্বেক্সপিয়েৰৰ নাটকৰ ধাৰাটো প্ৰায় কেইবাদশকো চলিল। তাৰপিছত বাস্তৱবাদী নাট্য সাহিত্যৰ ধাৰা এটা চলিল, ইপচেনৰ বাস্তৱবাদী নাট্য সাহিত্যৰ ধাৰা। জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাটক বা অন্যান্য তাৰ পিছৰ নাট্যকাৰসকলে সেই নাটকৰ ধাৰাটো ল'লে। গতিকে শ্বেক্সপিয়েৰৰ নাটকৰ যিটো ৰচনাশৈলী, কলা কৌশল, পাঁচঅংকীয়া নাটক, দৃশ্য বিভাজন, এইবিলাক তেওঁলোকে বাদ দি ইপচেনৰ তিনি অংকীয়া, দৃশ্য বিভাজন কম, মঞ্চ নিৰ্দেশনা, বাস্তৱ চিত্ৰ, এইবিলাকৰ প্ৰতি তেওঁলোকৰ আগ্ৰহ বাঢ়িল। গতিকে আৰু এটা কথা ক'ব লাগিব যে থলুৱা শৈলী পৰিৱেশন কৰোঁতে তেওঁলোকে আগৰ যিখিনি নাটক আছিল তাত যে নাইকিয়া হৈছিল সেইটো নহয়। আমি উদাহৰণস্বৰূপে লক্ষ্মীনাথ বেজবৰুৱাৰ নাটকতো পাইছোঁ ক'ৰবাত ক'ৰবাত, তাৰপিছত আমি পাইছোঁ ধৰক অতুল চন্দ্ৰ হাজৰিকাৰ নাটকত পাইছোঁ, জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাটকতো আমি পাইছোঁ, এই কথাটো আমি উল্লেখ কৰিলোৱেই। আৰু এজন নাট্যকাৰ আছে ফণি শৰ্মা, তেওঁ এজন অভিনেতাও আছিলে, তেওঁৰ বুৰঞ্জীমূলক নাটক ভোগজৰা, যে নাটকখন ভোগজৰা নাটক, বুৰঞ্জীমূলক নাটক, আহোম ৰজা লক্ষ্মীসিংহৰ দিনত মোৱামৰীয়াৰ বিদ্ৰোহ আৰু তেওঁৰ ভতিজাকহঁতে কৰা ষড়যন্ত্ৰৰ ওপৰত ভিত্তি কৰি নাটকখন ৰচনা কৰিছে, সম্পূৰ্ণ বুৰঞ্জীমূলক নাটক। কিন্তু এই বুৰঞ্জীমূলক নাটকতেই উপকাহিনী, সেই সময়ত উপকাহিনীৰ প্ৰচলনটো কমি গৈছে, কিন্তু নাটকৰ এটা অংশ হিচাপে যে লক্ষ্মীসিংহক কেনেদৰে ষড়যন্ত্ৰ কৰি তেওঁলোকে বধ কৰিব পাৰে তাৰ ভিত্তিত তেওঁলোকে এখন নাটক কৰিছে আৰু সেই নাটকখন অংকীয়া ভাওনা। গতিকে অংকীয়া ভাওনাৰ যিটো থলুৱা কলাশৈলী সেইটো আহি পৰিলে, গতিকে সেই নাটকবিলাকত পৰিছে। তাৰপিছত আমি আৰু এখন পাইছোঁ যে প্ৰথম একাংকিকা নাটকৰ শাৰীতেই ধৰিব পাৰি, ধৰক সমৰেন্দ্ৰ নাৰায়ণদেৱৰ ভেকু ভাওনা নাটক, 1970 চনত আছিলে সেইখন, আৰু তাতো সূত্ৰধাৰ, খুলীয়া ভাৱৰীয়া এইবিলাকৰ প্ৰয়োগ তেওঁলোকে কৰিছে। গতিকে এনেদৰে নাট্য সাহিত্যৰ ধাৰা এটা আহি পৰিছে। তাৰোপৰি আৰু কেইবাখনো নাটক আছে, ধৰক অৰুণ শৰ্মাৰ বুৰঞ্জী পাঠ, তাৰপিছত সত্যপ্ৰসাদ বৰুৱাৰ কেইবাখনো নাটক, মৃণাল মাহী, জবালা, ৰাম গোস্বামীৰ পলাশৰ ৰং, পলাশৰ ৰংখন টেনেচি উইলিয়ামছৰ ডাগলাছ মেনেজাৰীৰ অনুবাদ সেইখন, তাৰপিছত অৰূপ চক্ৰৱৰ্তীৰ আগমনী, এইবিলাকত মহাপুৰুষ শংকৰদেৱৰ অংকীয়া নাটৰ সূত্ৰধাৰৰ প্ৰাধান্য আমি মন কৰিব পাৰোঁ। গতিকে এনেদৰে সেই আগৰ নাটকখিনিতো, 20শ শতিকাৰ 80 দশকৰ আগৰ নাটকখিনিতো থলুৱা কলা শৈলী প্ৰয়োগ কৰা নাটকৰ প্ৰয়োগ আমি পাইছোঁ। বিশেষকৈ জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাটকখিনি যদি আমি চাওঁ, তেতিয়াহ'লে তেওঁৰ শোণিতকৰী নাটকততো একেবাৰে সম্পূৰ্ণ থলুৱা গীত মাতবিলাক প্ৰয়োগ হৈছে, দেউতাক
পরমানন্দ আগরওয়ালে যেতিয়া অর্গেনত বজায় বজায় ও আইটি বেগুন বড়া এনেদরে গীতবর গাইছিল তেতিয়া জ্যোতিপ্রসাদর চিন্তাত ডুব গৈছিল রাতে টোপনি অহা নাছিল গোটেই শোণিতকৰী নাটকখনত সেই থলুৱা গীতমাতবোৰ কেনেকৈ প্ৰয়োগ কৰিব পাৰে সেই কথাটো চালি জাৰি চাইছিল আৰু তেওঁৰ নাটকত প্ৰয়োগো কৰিছিল বনৰীয়া আমি বনৰ চৰাই তাৰপিছত ধৰক কুজিবুৰীৰ মই হেনো বুঢ়ী উজতিতে উফৰাও ডেকাতিনিকুৰী এনেকুৱা ধৰণৰ যিখিনি কৰিছিলে সেই গোটেইখিনিতো থলুৱা কলাশৈলী আছেই তেওঁৰ কাৰেঙৰ লিগিৰিটো আছে গতিকে আমি এনেদৰে চাব পাৰোঁ গোটেইখিনি কিন্তু আমাৰ আমি এতিয়া যিটো আজি আলোচনালৈ আহিছোঁ যে থলুৱা শৈলীৰে পৰিৱেশন কৰা অসমীয়া নাটক যদি আমি এই ধাৰাটো চাওঁ সম্পূৰ্ণভাৱে যিটো থলুৱা শৈলী হয় যদি আমি ধৰি ধাৰাটোলৈকে যদি চাওঁ আমাৰ আজি যিটো টপিক আমি বাছি লৈছোঁ বা বিষয় আমি বাছি লৈছোঁ এই বিষয়টো যদি আমি চাওঁ তেতিয়াহ'লে আমি আশীৰ দশকৰ পৰা ধৰিব লাগিব আশী দশকৰ পৰা 1980 চনত বায়নৰ খোল 1982 চনত আশীৰ দশকটো আমি ধৰি লৈছোঁ যে বায়নৰ খোল তেওঁৰ প্ৰকাশ পাইছিল 1982 চনত গতিকে এই বায়নৰ খোলৰ জৰিয়তেৰে থলুৱা নাট্যশৈলীক নাটকীয় কাহিনীৰ মাজেৰে প্ৰয়োগ কৰাৰ এটা ধাৰা প্ৰৱৰ্তন হ'ল আৰু নাটকখন ইমানেই জনপ্ৰিয় হ'ল যে সেই নাটকখনৰ আধুৰি বুলিয়েই আমি ক'ব পাৰোঁ বা সেই নাটকখনৰ পৰাই আন বিভিন্ন নাট্যকাৰে তেনেকুৱা থলুৱা শৈলী প্ৰয়োগ কৰা নাটক ৰচনা কৰিছে গতিকে বায়নৰ খোলখন যদি আমি চাওঁ নামটোতেই আমাৰ দেখুৱাইছে যে তাত এটা প্ৰাচীন পৰম্পৰা লুকাই আছে নহয়নে প্ৰাচীন পৰম্পৰা লুকাই আছে গতিকে এই বায়নৰ খোলখন যদি আমি চাওঁ তেতিয়াহ'লে দেখা পাম যে বায়নৰ খোলত দেখুৱাইছে যে দুটা প্ৰজন্মৰ মাজৰ ব্যৱধান বায়ন গায়ন মাষ্টৰ ইত্যাদি কৰি এটা আগৰ প্ৰজন্ম জয়ৰাম তগৰ ইত্যাদিকে আদি কৰি পিছৰ ডেকাচাম যে তেওঁলোকে গুৰুজনাৰ তিথিত ডেকাচামে থিয়েটাৰ পাতিব ইতিমধ্যে কিন্তু তেওঁলোকৰ গাঁৱত সোণালীপাম গাঁৱত কিন্তু তেওঁলোকৰ এটা প্ৰচলন হৈ আহিছে যে গুৰুজনাৰ তিথিত তেওঁলোকে ভাওনাহে পাতে গতিকে ভাওনা যিমানেই গুৰুজনাৰ তিথি ওচৰ চাপি আহিছে বুঢ়াচামৰ মাজত গাৰ তৎ নাইকিয়া হৈছে যে তেওঁলোকে ভাওনা পাতিব কিন্তু তেওঁলোকৰ কামবোৰ কমি গৈছে ডেকাচামে উদ্যোগ লৈছে নতুনকৈ উদ্যোগ লোৱা জয়ৰামে কিন্তু কৈছে যে নহয় আমি ডেকাচামে এইবাৰ থিয়েটাৰ পাতিব গতিকে তেওঁলোকে থিয়েটাৰৰ ৰিহাৰ্চেল কৰিছে কিন্তু বায়নৰ গাতটোত নাই খোলটোৱেই তেওঁৰ মানে এটা সম্পত্তি গতিকে যিমানেই গুৰুজনাৰ তিথি ওচৰ চাপি আহে তেওঁ খোল বজাই বজাই তৎ নাপায় কিন্তু পিছত নাটকখনত এনেকুৱাকৈ দেখুৱাইছে যে দুটা প্ৰজন্মৰ মাজত সংঘাত নাটকখন সামাজিক নাটক কিন্তু সামাজিক নাটকৰ মাজেৰে এনেকুৱাকৈ দেখুৱাইছে যে আমি পৰম্পৰাটো বাদ দিব নালাগে ডেকাচামে থিয়েটাৰ পাতিব খুজিছে তাত মানে কৈছে যে নাট্যকাৰে নিজে এটা বক্তব্য দাঙি ধৰিছে মই বক্তব্যটো অকণমান কৈয়ে দিছোঁ যে তেওঁ মানে নিজে কৈছে যে দেশৰ পৰম্পৰাগত কলা সংস্কৃতিয়ে এখন দেশৰ পৰিচয় পত্ৰ পৰম্পৰা গোৰামি নহয় পৰম্পৰা ধাপে ধাপে ওপৰলৈ উঠা সংস্কৃতিৰ জয়দৌল পৰম্পৰা স্থিতিশীল নহয় ই বুৱতী সুতি কাৰণ পৰম্পৰা বৈ থাকিব তাত যোগ বিয়োগ ইত্যাদি হ'ব কাৰণ পিছৰ সংলাপবিলাকত গায়নৰ সংলাপত আমি সেইখিনি কথা গমেই পাইছোঁ মই কৈয়ে দিম সেইখিনি গতিকে এওঁলোকে যেতিয়া থিয়েটাৰ পাতিবলৈ লৈছে আৰু বুঢ়াচামে ভাওনা পাতিবলৈ লৈছে তেওঁলোকৰ মাজত এটা সংঘাত বা দ্বন্দ্ব আহি পৰিছে গতিকে নাটকখনত আমি দেখা পাইছোঁ যে নাটকখনৰ আৰম্ভণিতেই নাট্যকাৰে ৰামবিজয় নাটকৰ এটা শ্লোক দিছে আৰু সেই শ্লোকৰ মাজেৰে খোল বাদনৰ মাজেৰে নাটকখনৰ আৰম্ভণি হৈছে গতিকে দৰ্শকসকলে যেতিয়া মঞ্চত নাটকখন চাবলৈ যায় উপভোগ কৰিবলৈ যায় তেতিয়া তেওঁলোকৰ মনৰ মাজত সামাজিক নাটক নহয় যেন এখন অংকীয়া নাটকৰহে সৃষ্টি হৈছে অংকীয়া নাটকহে তেওঁলোকে উপভোগ কৰিবলৈ লৈছে কিন্তু নাট্যকাৰৰ বক্তব্যৰ মাজেৰে কিন্তু সেইটো প্ৰকাশ পোৱা নাই নাট্যকাৰে কিন্তু সামাজিক নাটকখনহে কৰিছে দুটা চামৰ মাজৰ যিটো সংঘাত সেই সংঘাতটোকে দেখুৱাবলৈ গৈছে গতিকে কি হ'ল যে ডেকাচামে থিয়েটাৰ পাতে বুঢ়াচামে কিন্তু ভাওনা পাতে গতিকে এই লৈ তেওঁলোকৰ মাজত যি সংঘাত হৈছে সেই সংঘাতৰ পিছত যেতিয়া বায়নে গম পালে যে তেওঁৰ নিজৰ ছোৱালী তগৰেও থিয়েটাৰত অভিনয় কৰিবলৈ লৈছে তেতিয়া তেওঁৰ গাত তৎ নাইকিয়া হ'ল তেওঁ খোল বজায় তেওঁ একেবাৰে প্ৰায় মানে মূৰ্চা যোৱাৰ নিচিনা হ'ল বাকী থিয়েটাৰৰ লগত যিসকল জড়িত হৈ আছে যিসকলে অভিনয় কৰিবলৈ লৈছে ৰিহাৰ্চেল কৰিবলৈ লৈছে তেওঁলোকে আহি
বায়নৰ শৰণাপন্ন হ'ল হৈ পেলাই কৈছে যে তেওঁলোকে আৰু থিয়েটাৰ নাপাতে কিন্তু এই ক্ষেত্ৰত কি হৈছে যেতিয়া বায়নৰ ওচৰত তেওঁলোকে মূৰ দুৱাইছে তেতিয়া বায়নে কিন্তু কৈছে যে কি কৈছে মই সেই কথাখিনি অকণমান কৈ দিওঁ সংলাপকেইটা অকণমান কৈ দিওঁ তেতিয়া ভাল লাগিব এতিয়া বায়নে কৈছে থিয়েটাৰ কিয় নাপাতিবি মোৰ কথাতে নাপাতিবিনে থিয়েটাৰ কালি দেখেও পাতিছিল সেই সুৰীয়া থিয়েটাৰ পাতিবি কিন্তু গুৰুজনাৰ বছৰীকীয়া তিথিত ভাওনা এখন যেনে তেনে পাতিবি তাৰপিছত বায়নে আকৌ কৈছে যে তিথিত ভাওনা এখন যেনে তেনে পাতিবি কাৰণ ভাওনা আমাৰ বাপতি হাহোন গুৰুজনাই দি থৈ যোৱা বস্তু ইয়াৰ পৰম্পৰা আছে মাটিৰ গোন্ধ আছে লাগিলে ধূলি মাকতি গুচুৱাই ধুই পখালি ল'বি অৰ্থাৎ আমি পৰম্পৰাটো ৰাখিব লাগিব কিন্তু সেই পৰম্পৰাটো যিহেতু যুগৰ পৰিৱৰ্তনৰ লগে লগে আমাৰ সকলোখিনি সলনি হৈছে গতিকে আমি আটাইখিনি পৰিশীলনৰ মাজেৰে সেইটো আমি কৰি ল'ব লাগিব তেতিয়া গায়ন বায়নৰ মানে সংগী গায়নে কৈছে সময় সলনি হৈছে দা দস্তুৰ সলনি হৈছে নিজৰ ৰীতি নীতি দা দস্তুৰ সপাকে জলাঞ্জলি দিলে আমি ফুচুং বহু হ'ব লাগিব ক'ৰবাত এৰিবও লাগিব ক'ৰবাত ধৰিবও লাগিব এটা সুন্দৰ মানে পৰিৱেশ যে তেওঁ যিখিনি ডেকা চাম আৰু বায়নকো তেওঁ বুজাইছে যে আমিতো অকল খামুচি ধৰি থাকিলে নহ'ব যুগৰ পৰিৱৰ্তনৰ লগত আমি মিলিব লাগিব আৰু আমিতো বুঢ়া চাম গুচি যাম ডেকা চাম থাকিব গতিকে পৰম্পৰাটো আমি এৰিব নালাগে পৰম্পৰাক আমি খামুচি ধৰি থাকিলেও নহ'ব ক'ৰবাত এৰিবও লাগিব ক'ৰবাত ধৰিবও লাগিব গতিকে এই গোটেই নাটকখনত আমি দেখা পাইছোঁ যে অংকীয়া ভাওনাৰ শৈলীৰে আৰু যেতিয়া আমি দেখা পাইছোঁ যে বায়নৰ ওচৰত শৰণাপন্ন হৈছে তেতিয়া মাষ্টৰে একদম ভকতীয়া সুৰেৰে সকলোকে আশীৰ্বাদ দিছে গতিকে এই গোটেইখিনিত কি হৈছে যে এটা অংকীয়া নাটৰ পৰম্পৰাৰ এটা মানে তাত ফুটি উঠিছে গতিকে বায়নৰ খোলৰ মাজেৰে আমি দেখা পাইছোঁ যে থলুৱা শৈলী পৰিৱেশন কৰা নাটকৰ এটা শুভাৰম্ভ হৈছে তাৰপিছত তেনেদৰে আমি আন এখন ল'ব পাৰোঁ অখিল চক্ৰৱৰ্তীৰ এজন ৰজা আছিল গতিকে এই নাটকখনতো অংকীয়া ভাওনাৰ মণিকাঞ্চন সংযোগ ঘটিছে গতিকে নাটকখনৰ যিখিনি কলা কৌশল তাত কংসবধৰ ভাওনা কুৰুক্ষেত্ৰ যুদ্ধৰ আৰম্ভণি এই গোটেইখিনিয়ে কি কৰিছে যে নাটকখনৰ যিখন মূল বক্তব্য সেই বক্তব্যখিনি আগবঢ়াই লৈ গৈছে এই নাটকখনৰ আৰম্ভণিটো কি হৈছে যে সূত্ৰধাৰী নৃত্যৰ আৰম্ভ হৈছে আৰু খোলৰ তালে তালে নৃত্য আৰম্ভ কৰি সূত্ৰধাৰে দৰ্শকক প্ৰণাম জনাইছে আৰু প্ৰণাম জনাই সূত্ৰধাৰে কৈছে মই অলপ ডাইলগটো কৈ দিওঁ নে নিশ্চয় সেই মাননীয় দৰ্শক মণ্ডলী সৰ্বপ্ৰথমে আপোনালোকক সকলোৱে আমাৰ প্ৰণাম গ্ৰহণ কৰক আজি প্ৰদৰ্শন কৰিবলৈ লোৱা নাটকখনৰ নাম এজন ৰজা আছিল নাটখনি আজি প্ৰযোজনা কৰিছে এইবুলি তেওঁ নাটকৰ ডাইলগখন দি দিছে আৰু দেখাইছে যে 15টামান শিশুৱে হাতত কাঁহৰ থালিত মাটিৰ চকা চাকি লৈ ধীৰে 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 মঞ্চখন সজাই তুলিছে আৰু প্ৰদৰ্শন কৰিছে নেকি বাৰু প্ৰদৰ্শন কৰিছে গোটেই নাটকখন প্ৰদৰ্শন তাৰমানে এটা ভাওনাৰ এটা পৰিৱেশ আনি দিছে তাৰমানে সূত্ৰধাৰে নৃত্য ইয়াত সূত্ৰধাৰে নৃত্য কৰা নাই নৃত্য কৰা নাই যিটো সৰু আছিলে যিটো আপোনাৰ মাটিৰ চাকি লৈ যিটো মানে প্ৰদৰ্শন কৰিবলৈ এটা মানে এটা প্ৰতীকাত্মক আমাৰ ভাওনাত যে আৰিয়াবিলাক জ্বলাই যে তাৰ সেই এটা মানে চিম্বলিক এটা মানে প্ৰতীকধৰ্মী এটা হেৰিটো দেখুৱাই দিছে তাৰপিছত তেওঁলোকে কি কৰিছে যে সূত্ৰধাৰৰ কথোপকথন যে সূত্ৰধাৰে কথোপকথন কৰি পেলাই নাটকখনৰ আৰম্ভ কৰিছে সংগীবিলাকে কৈছে যে আমি আজি কালৈ বাৰু মনত পৰিছে যে শংকৰদেৱলৈ কিয় তেওঁ আমাৰ পিতৃস্বৰূপ মাত্ৰ সেয়েনে বোলে নহয় তেখেতে আজিৰ নাট্যভিনয়ত তেখেতৰ পদ্ধতিকে সন্মান জনোৱা হ'ব তাৰমানে শংকৰদেৱৰ অংকীয়া ভাওনাৰ কথাখিনিকে ইয়াতে দেখুওৱা হৈছে গতিকে আমি দেখা পাইছোঁ যে নাটকখনৰ কাহিনীখিনি কিন্তু বেলেগ কিন্তু তাত অংকীয়া ভাওনাৰ যিটো প্ৰয়োগ বা অংকীয়া নাটৰ যিটো শৈলী সেই শৈলীটো ব্যৱহাৰ কৰা হৈছে বিষয়বস্তুটো সামাজিক আছিল নেকি বাৰু নহয় তাত তাৰমানে এজন ৰজা আছিল ৰাজকীয় ৰাজনৈতিক বুৰঞ্জীমূলক নাটক গতিকে তাত দেখুওৱা হৈছে যে স্বেচ্ছাচাৰী পিতৃৰ অত্যাচাৰৰ যিটো পতন সেই পতনটো তাত দাঙি ধৰা হৈছে গতিকে মহাবাহু নামৰ যিজন ৰজা তেওঁৰ যিটো স্বেচ্ছাচাৰিতা সেই স্বেচ্ছাচাৰিতা দমন কৰাত কৃতকাৰ্য হৈছে তেওঁৰ পুত্ৰ সূৰ্যশিখা গতিকে এই নাটকখনৰ লগত এই দুয়োটা বিষয় দেখুৱাইছে এটা পতন আৰু আনটো ৰজাৰ স্বেচ্ছাচাৰিতা এই স্বেচ্ছাচাৰিতাৰ পতন দেখুওৱা হৈছে যে আমাৰ বৰ্তমান সময়তো কি হৈছে যে শাসকবিলাকে তেওঁলোকৰ নিজৰ স্বেচ্ছাচাৰিতাটো দেখুৱাই আছে গতিকে তেওঁলোকক দমন কৰিবৰ কাৰণে
আমাৰ প্ৰজাসকল উঠি পৰি লাগিছে সেই বিষয়বস্তুটোক লৈ পেলাই এজন ৰজা আছিল নাটকখন কৰা হৈছে আমাৰ সমাজতো কি হয় যে শোষণকাৰী অত্যাচাৰী অধাৰ্মিক শাসকৰ বিৰুদ্ধে ভগৱান কৃষ্ণই কি কৰিছে যে সম্ভৱা আমি যুগে যুগে এই বস্তুটো দেখুৱাই পেলাই নতুন পুৰুষচামক নাট্যকাৰে আহ্বান জনাইছে যে চোৱা তোমালোকে যি শাসনতন্ত্ৰ বা যিটো অত্যাচাৰ অনীতি এইবিলাকক তোমালোকে মুখিমূৰ কৰি এখন নতুন সমাজ গঢ়া গতিকে এই গোটেইখিনিকে তেওঁলোকে এজন ৰজা আছিল নাটকৰ মাজেৰে দেখুৱাইছে ইয়াৰ ভিতৰত আমি অংকীয়া নাটৰ বিষয়ে অলপ ক'লোঁ আৰু কেইবাখনো নাটক আছে যে আমি আন এখন নাটক ল'ব পাৰোঁ অংকীয়া নাটৰ আৰ্হিৰে ৰচনা কৰা সেইখন হ'ল বসন্ত শইকীয়াৰ ভঙুৱা ৰজা আৰু ভঙুৱা ৰজাৰ কাহিনীটো তেনেকুৱা যে বিষয়বস্তু কি বাৰু বিষয়বস্তুটো ৰজাৰ স্বেচ্ছাচাৰিতা ৰজাৰ স্বেচ্ছাচাৰিতা আৰু ভাঙৰ নিচাত মজগুল ৰজাই স্বেচ্ছাচাৰী হৈ ক্ষমতালোভী হৈ কেনেকৈ ৰজাৰ দায়িত্বৰ প্ৰতি বা প্ৰজাৰ সুখ দুখৰ প্ৰতি কেনেকৈ আওকাণ কৰিছে আৰু কুকুৰা পালন কৰিছে আৰু কণীৰ বেপাৰৰ প্ৰতি তেওঁ বেছি উৎসাহী হৈ পৰিছে গতিকে তেনেকুৱা এজন ৰজাই কি শাসন কৰিব গতিকে সেই কথাখিনিও কি কৰিছে যে অংকীয়া নাটৰ বৈশিষ্ট্যৰে ধৰক যেনে সূত্ৰধাৰ গায়ন বায়ন গীত ভতিমা ইত্যাদিৰ মাজেৰে প্ৰয়োগ কৰিছে আনকি নাটকৰ আৰম্ভণিতে নান্দিষ্টকো সংযোগ কৰিছে নাটকখনত গতিকে আমি এই নাটকখনে কি কৰিছে যে অকল সূত্ৰধাৰৰ যিটো অপৰিহাৰ্যতা সেইটোৱেই অনুভৱ কৰা নহয় অংকীয়া নাটৰ এটা বৈশিষ্ট্যহে হিচাপেহে চৰিত্ৰটোক উপস্থাপন কৰিছে ভঙুৱা ৰজাখনত কৈ গৈছে আৰু সূত্ৰধাৰ হিচাপে গতিকে এনেদৰে নাটকখনত বৰ্তমান যুগৰ শাসকসকলকো কিন্তু ব্যংগ কৰা হৈছে গতিকে ভঙুৱা ৰজাখন গতিকে এই দিশটোত যদি আমি চাওঁ দেশৰ উন্নতি যদি সাধন কৰিবলগীয়া হয় তেতিয়াহ'লে কিছুমান প্ৰয়োজনীয় কথা বাদ দিব লাগিব নেতাসকলে আৰু তেওঁলোকৰ প্ৰজাসকলৰ স্বাৰ্থত বা জনগণৰ স্বাৰ্থত তেওঁলোকে কাম কৰিব লাগিব এই কথাটোকে নাট্যকাৰে দেখুৱাই গৈছে আন এখন নাটক আমি ল'ব পাৰোঁ গুণাকৰ দেৱগোস্বামীৰ এখন নহয় তেওঁৰ দুখনে আছে বীৰাংগনা আৰু জেৰেঙাৰ সতি আৰু এই দুখন নাটকতো অংকীয়া নাটৰ আৰ্হি লোৱা হৈছে বীৰাংগনা আমি চাম যে অসম বুৰঞ্জীৰ মূলা গাভৰুৰ ত্যাগ বীৰত্ব আৰু স্বদেশ প্ৰেমৰ আধাৰত ৰচিত আৰু মূলা গাভৰু নাটকখনত এটা চৰিত্ৰ হৈয়ে থকা নাই মূলা গাভৰু এটা সকলো যুগৰ নাৰী শক্তিৰ ত্যাগ আৰু দেশাত্মবোধৰ প্ৰতীক হিচাপেই তাত দেখুৱাইছে কিন্তু এই বীৰাংগনাৰ কাহিনীটো আমি দেখা পাইছোঁ যে অংকীয়া নাটৰ শৈলী পৰিৱেশন কৰা হৈছে গায়ন বায়ন সূত্ৰধাৰৰ পৰা আৰম্ভ কৰি নৃত্য গীত মুক্তিমংগল ভতিমা এই সকলোখিনি তাত ৰক্ষা কৰা হৈছে গতিকে এই নাটকখনে যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে ঠিক সেইদৰে জেৰেঙাখনতো তেওঁ গায়ন বায়নৰ পৰা আৰম্ভ কৰি গোটেই অংকীয়া নাটৰ আটাইকেইটা বৈশিষ্ট্যই তাত তেওঁ প্ৰকাশ কৰিছে আৰু জয়মতী নাটকখনত জেৰেঙা নাটকখনত দেখুওৱা হৈছে যে জয়মতীৰ সময়ৰ যি সন্ত্ৰাসবাদী কাৰ্যকলাপ সেই কাৰ্যকলাপ আমাৰ সমাজত এতিয়াও চলি আছে নাৰী নিৰ্যাতন চলিয়ে আছে গতিকে সেইবিলাকৰ যে অন্ত পৰা নাই সেই এটা বাৰ্তা প্ৰেৰণ কৰিবলৈ অংকীয়া নাটৰ শৈলীৰে তেওঁ জেৰেঙা নাটকখন তেওঁ ৰচনা কৰিছে তাৰপিছত আমি কেইবাখনো আৰু নাটক পাইছোঁ অংকীয়া শৈলী পৰিৱেশন কৰা সেয়াই নাটককেইখন হ'ল ধৰক আনন্দ মোহন ভাগৱতীৰ জতুগৃহ জগদীশ পাটগিৰিৰ অজগৰ নাটকখন আলি হাইদৰৰ যুগসন্ধিৰ কাব্য নৈশ যুদ্ধ ধুমুহা পক্ষীৰ নীৰ এই আটাইবিলাক নাটকতেই আমি দেখা পাইছোঁ যে অংকীয়া নাটৰ বিশেষকৈ আলি হাইদৰৰ যিখন নৈশ যুদ্ধ নাটক তাত মহাভাৰতৰ বীৰ চৰিত্ৰ ঘটোৎকথৰ আধাৰত ৰচনা কৰিছে আৰু তাতো অংকীয়া নাটৰ নান্দী স্তুকৰ নিচিনাকৈ সংস্কৃত শ্লোকেৰে নাটকখন আৰম্ভ কৰিছে আৰু সামৰণিটো ভাওনাৰ আদৰ্শ ৰক্ষা কৰা হৈছে তাৰপিছত আন এখন নাটক আমি পাইছোঁ সপোনজ্যোতি ঠাকুৰৰ ৰত্নাকৰ আৰু এই ৰত্নাকৰ বাল্মীকিৰ ৰত্নাকৰ আছিলে বাল্মীকিয়ে পিছত তেওঁ সংশোধন হৈ পেলাই বাল্মীকি হ'ল বাল্মীকি মানে প্ৰথমতে ৰত্নাকৰৰ পিছত বাল্মীকি গতিকে এই ৰত্নাকৰ নাটকখনতো একেবাৰে সূত্ৰধাৰৰ আৰ্হিৰে কৌৰাছে নৃত্য গীতৰ মাজেৰে কাহিনী আগবঢ়াই নিয়া হৈছে আৰু নাটকৰ বাইদেউ গ্ৰীক নাটকৰ হেৰিৰ পৰা অনা আহিছে কিন্তু আমাৰ ইয়াতে নৃত্য বাদ্য এইবিলাক আৰম্ভ হৈছে শংকৰদেৱৰ অংকীয়া নাটৰ
প্ৰয়োগটো তাত কৰিছে আৰু নাটকৰ আৰম্ভণি কিন্তু বন্দনাৰে কৰিছে কিন্তু আমাৰ সাধাৰণতে কি হয় যে অংকীয়া নাটত শ্ৰীকৃষ্ণকহে বন্দনা কৰা হয় বা দেৱ দেৱীসকলক বন্দনা কৰা হয় কিন্তু ইয়াতে বন্দনা কৰিছে শিল্পীৰ বন্দনা গতিকে তাৰ বিষয়টো বা তাৰ শৈলীটো একেই ৰাখিছে কিন্তু শিল্পীৰ বন্দনা কৰি অংকীয়া ভাওনাৰ শৈলী প্ৰয়োগ কৰিছে